নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলগতে চামহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যবাসীৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 5টা বৃহৎ ঘোষণা। চলিত মাহত অসম চৰকাৰে সম্পন্ন কৰিব কেইবাটাও বৃহৎ বৃহৎ কাম। ৰাজ্যবাসীৰ বাবে মুখ্যমন্ত্ৰীয়ে কি কি ঘোষণা কৰিছে চাওঁহক। মুখ্যমন্ত্ৰীৰ প্ৰথম ঘোষণাটোৱে হৈছে চলিত মাহৰ শেষৰ ফালে হাইস্কুল শিক্ষান্ত পৰীক্ষা অৰ্থাৎ মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। লগতে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফল সল্লমেত ঘোষণা কৰা হ'ব। এই ফলাফল দিয়াৰ পাছত 45,000 নিবনুৱা যুৱক যুৱতীক নিযুক্তি দিয়াৰ পথ প্ৰশস্ত হৈ পৰিব। চলিত মাহৰ 26 তাৰিখে খানাপাৰা ভেটেনাৰী ফিল্ডত নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। উত্তীৰ্ণ দিব্যাংগ লোকসকলৰ মেডিকেল চেকআপ 15 মেৰ পৰা কৰা হ'ব। দিব্যাংগসকলৰ বাবে নিজ জিলাত নিযুক্তি প্ৰদান কৰা হ'ব। আজি সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, সাৱধান, পুনৰ ভয়ংকৰ ৰূপত আহি আছে সাগৰীয় ঘূৰ্ণীবতাহ মশা। প্ৰতি ঘণ্টাত 210 কিলোমিটাৰ বেগেৰে উত্তৰ পূবৰ দিশলৈ ধাৱমান হৈছে সাগৰীয় ঘূৰ্ণীবতাহ মশা। আৰু এই সাগৰীয় ঘূৰ্ণীবতাহক লৈ ইতিমধ্যে অসমত জাৰি কৰা হৈছে এলাৰ্ট। পূৰ্বতকৈ অধিক শক্তিশালী ৰূপ ধাৰণ কৰিছে সাগৰীয় ঘূৰ্ণীবতাহ মশাই। প্ৰতি ঘণ্টাত 210 কিলোমিটাৰ বেগেৰে উত্তৰ পূবৰ দিশলৈ ধাৱমান হৈছে সাগৰীয় ঘূৰ্ণীবতাহ মশা। বিগত বৰ্ষত প্ৰলয় সৃষ্টি কৰা আফানতকৈ বহু শক্তিশালী এই সাগৰীয় ঘূৰ্ণীবতাহ মশা পশ্চিমবংগ আৰু ম্যানমাৰৰ বিভিন্ন এলেকাত ইতিমধ্যে প্ৰৱেশ কৰিছে মশাই। পশ্চিমবংগৰ সুন্দৰবন অঞ্চলত বিশেষ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। পশ্চিমবংগৰ সাগৰৰ পাৰত ৰাইজক স্নান কৰাত নিষেধাজ্ঞা প্ৰশাসনৰ। আগন্তুক 48 ঘণ্টাৰ ভিতৰত ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে সাগৰীয় ঘূৰ্ণীবতাহ মশাই। 1999 চনৰ পিছত প্ৰথমবাৰ বংগোপসাগৰত সৃষ্টি হ'ব ছুপাৰ চাইক্লোন। প্ৰতি ঘণ্টাত 240 কিলোমিটাৰলৈ বৃদ্ধি হ'ব পাৰে ছুপাৰ চাইক্লোন মশাৰ গতিবেগ। আৰু অসমতো প্ৰভাৱ পৰিব এই সাগৰীয় ঘূৰ্ণীবতাহ মশাৰ। আগন্তুক দুদিনত অসমত বজ্ৰপাত আৰু ধুমুহা বৰষুণৰ সম্ভাৱনা আছে। এই আগজাননী দিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ সিদ্ধান্ত। আপোনাৰ হেৰুৱা মোবাইল ফোন বিচাৰি উলিয়াই দিব কেন্দ্ৰীয় চৰকাৰে। আৰু এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে মুকলি কৰিব এটা বিশেষ ৱেবছাইট। আপোনাৰ হেৰুৱা মোবাইল বিচাৰি উলিওৱাত সহায় কৰিব কেন্দ্ৰীয় চৰকাৰে। 17 মে'ত এই সন্দৰ্ভত চৰকাৰে মুকলি কৰিব এটা নতুন পৰ্টেল। বিশ্ব দূৰসংযোগ আৰু তথ্য সমাজ দিৱস উপলক্ষে মুকলি কৰা হ'ব এই নতুন পৰ্টেলটো। মুকলি কৰা হ'ব sansarsathi.gov.in নামৰ পৰ্টেল। চুৰি হোৱা ফোন ট্ৰেক কৰিব পাৰিব এই ৱেবছাইটত। কেন্দ্ৰীয় টেলিকম মন্ত্ৰী অশ্বিনী বৈষ্ণৱে মুকলি কৰিব সংসাৰসাথী পৰ্টেল। বৰ্তমান দিল্লী আৰু মুম্বাইত উপলব্ধ এই পৰ্টেলটো। আৰু 17 মে'ৰ পাছৰ পৰা সমগ্ৰ দেশতে উপলব্ধ হ'ব সংসাৰসাথী পৰ্টেল। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ঋণলৈ কোনো ভয় নাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। চলিত মাহতে 2বাৰৰ বাবে 1,000 কোটি টকাৰ ঋণ ল'ব অসম চৰকাৰে। 1,33,273 কোটি টকাৰ ঋণত ডুবি থকা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে পুনৰ 1,000 কোটি টকাৰ ঋণ ল'বলৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। চলিত মাহতে 2বাৰৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সল্লমেত পুনৰ 1,000 কোটি টকাৰ ঋণ ল'ব। ইতিপূৰ্বে যোৱা মে' মাহত ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছিল 1,000 কোটি টকাৰ ঋণ। ৰাজ্যৰ অৰ্থনৈতিক অৱস্থা সুস্থিৰ বুলি বাৰে বাৰে কৈ অহা ৰাজ্য চৰকাৰে প্ৰতিমাহে এইদৰে 1,000 কোটিতকৈ ঋণ লৈ থকা বিষয়টোৱে পুনৰবাৰ বিত্তীয় দুৰৱস্থাৰ কথাকে প্ৰমাণ কৰিছে বুলি একাংশই দাবী কৰিছে।
যাৰ ঋণ লোৱাৰ সামৰ্থ্য আছে তেওঁলোককে বেংকে ঋণ দিয়ে বুলি কৈ অহা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অৱশ্য ঋণৰ বিপৰীতে সুস্থিৰভাৱে সেই ঋণ পৰিশোধ কৰিবলৈ সক্ষম হোৱা নাই, বৰঞ্চ ঋণ লৈহে ঋণৰ সুদ পৰিশোধ কৰা বুলি চৰ্চা চলিছে। উল্লেখযোগ্য যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দুবছৰ হোৱাৰ প্ৰাক মুহূৰ্তত ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে সংবাদমেলৰ জৰিয়তে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা ঋণৰ বিষয়ে সবিশেষ প্ৰকাশ কৰিছিল। তেওঁ দাঙি ধৰা তথ্য অনুসৰি আজিৰ তাৰিখত মুঠ ঋণৰ পৰিমাণ 1,33,273 কোটি টকা, অৰ্থাৎ আজিৰ তাৰিখত অসমৰ প্ৰতিজন ব্যক্তিৰ মূৰত আছে 40,385 টকাৰ ঋণৰ বোজা। এক সংবাদমেলত অখিল গগৈয়ে প্ৰকাশ কৰিছিল স্বাধীনতাৰ পাছৰ পৰা গোপীনাথ বৰদলৈৰ পৰা তৰুণ গগৈ চৰকাৰৰ শেষৰটো কাৰ্যকালৰ শেষৰটো বছৰলৈ অৰ্থাৎ 1947 চনৰ পৰা 2016 চনলৈ এই 69 বছৰত অসম চৰকাৰৰ মুঠ ঋণ আছিল 41,964 কোটি টকা। প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ 15 বছৰীয়া কাৰ্যকালত অসম চৰকাৰে ঋণ লৈছিল মুঠ 24,921 কোটি টকা। ইয়াৰ বিপৰীতে সৰ্বানন্দ সোণোৱাল চৰকাৰে মাত্ৰ 5 বছৰত ঋণ লৈছিল 48,801 কোটি টকা। এই সকলো চেৰাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰে মাত্ৰ 2 বছৰতে ল'লে 42,508 কোটি টকাৰ ঋণ। ইয়াৰ উপৰি 2023-24 বিত্তীয় বৰ্ষত অসম চৰকাৰে 25,052 কোটি টকাৰ ঋণ লোৱাৰ কথা ইতিমধ্যে বাজেটত ঘোষণা কৰিছে। চলিত বছৰৰ এপ্ৰিলৰ পৰা এতিয়ালৈকে মাত্ৰ 2 মাহত লৈছে 2,000 কোটি টকাৰ ঋণ। পৰৱৰ্তী খবৰ, এয়া কিহৰ ইংগিত? কৰ্ণাটকৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছে বৃহৎ জয়লাভ কৰাৰ পিছতেই কৰ্ণাটকৰ ডিজিপিক CBIৰ নতুন ডাইৰেক্টৰ হিচাপে বদলি কৰা হৈছে। কৰ্ণাটকৰ DGP প্ৰবীণ সুদে 2 বছৰৰ বাবে লাভ কৰিছে এই নিযুক্তি। কৰ্ণাটকৰ বৰ্তমানৰ আৰক্ষী সঞ্চালক প্ৰধান চমুকৈ DGP প্ৰবীণ সুদক কেন্দ্ৰীয় তদন্তকাৰী সংস্থা তথা CBIৰ পৰৱৰ্তী সঞ্চালক হিচাপে নিযুক্তি দিয়া হৈছে। বৰ্তমানৰ CBIৰ মুৰব্বী সুবোধ কুমাৰ জয়ছৱালৰ কাৰ্যকাল সম্পূৰ্ণ হোৱাৰ পিছত 25 মে'ত দায়িত্ব ল'ব সুদে। উল্লেখযোগ্য যে 2 বছৰৰ বাবে পৰৱৰ্তী কেন্দ্ৰীয় তদন্তকাৰী ব্যুৰোৰ সঞ্চালক হিচাপে প্ৰবীণ সুদক নিযুক্তি দিয়া হৈছে। প্ৰধানমন্ত্ৰী, ভাৰতৰ মুখ্য ন্যায়াধীশ আৰু লোকসভাৰ বিৰোধী দলপতিৰে গঠিত এখন উচ্চ পৰ্যায়ৰ কমিটীয়ে এই পদবীৰ বাবে প্ৰাৰ্থীক নিৰ্বাচিত কৰে। এই পদবীৰ কাৰ্যকাল 5 বছৰলৈ বৃদ্ধি কৰিব পাৰিব। আনহাতে IPS বিষয়া প্ৰবীণ সুদ হৈছে কৰ্ণাটক কেডাৰৰ 1985 বেটছৰ বিষয়া। কৰ্ণাটকৰ DGP হিচাপে তেওঁ অখিত মোহন প্ৰসাদৰ স্থান দখল কৰি 2020 চনৰ জানুৱাৰী মাহত নিযুক্তি লাভ কৰিছিল। পৰৱৰ্তী খবৰ, 2024ৰ লোকসভা নিৰ্বাচনত 100খন আসন লাভ নকৰে BJPয়ে, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ এই ভৱিষ্যৎবাণী। দক্ষিণ ভাৰতত নিজৰ স্থিতি শূন্য কৰি কৰ্ণাটকৰ বিধানসভা নিৰ্বাচনত বেয়াকৈ মুখ থেকেচা খোৱা ভাৰতীয় জনতা পাৰ্টীৰ ভৱিষ্যত সম্পৰ্কে ডাঙৰ মন্তব্য আগবঢ়ালে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। শনিবাৰে কৰ্ণাটকৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ লগে লগে আগন্তুক লোকসভা নিৰ্বাচনৰ ভৱিষ্যৎবাণী কৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। দেওবাৰতে উচ্চ স্বৰত কয়, 2024ৰ নিৰ্বাচনত BJPয়ে 100খন আসন লাভ কৰিব নোৱাৰে। দেওবাৰে বিয়লি মমতা বেনাৰ্জীক সাক্ষাৎ কৰিবলৈ কালীঘাটলৈ গৈছিল বলিউডৰ ছুপাৰষ্টাৰ চলমান খান। চলমান খানৰ প্ৰস্থানৰ পিছতেই মমতা বেনাৰ্জীয়ে কৰ্ণাটকক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। তেওঁ কয় যে, লিখি ৰাখক, BJPৰ শেষ আৰম্ভ হ'ল, BJPৰ পৰাজয় আৰম্ভ হৈছে আৰু পুনৰ জয়ী হ'ব নোৱাৰে। ইয়াৰ পূৰ্বে মমতা বেনাৰ্জীয়ে দাবী কৰিছিল যে আগন্তুক লোকসভা নিৰ্বাচনত BJPক ক্ষমতাৰ পৰা উৎখাত কৰা হ'ব। তেওঁ যথেষ্ট আত্মবিশ্বাসেৰে কথাবোৰ ক'লে। উল্লেখযোগ্য যে ৰাজনৈতিক বিশ্লেষকসকলৰ মতে 2024ৰ লোকসভা নিৰ্বাচনৰ ফলাফল কি হ'ব সেয়া কোৱাটো সম্ভৱ নহয়। মমতা বেনাৰ্জীৰ উদ্দেশ্য হ'ল কৰ্ণাটকৰ এই পৰাজয়ক তেওঁলোকৰ সন্মুখত ৰাখি পশ্চিমবংগত BJPৰ মনোবল ভাঙি পেলোৱা। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে লগতে মন্তব্য কৰি কয় যে মধ্যপ্ৰদেশ, ছত্তীশগড়, ৰাজস্থান, বিহাৰ আৰু মহাৰাষ্ট্ৰত BJPৰ পৰাজয় হ'ব। তেওঁ লগতে কয় যে BJPৰ একমাত্ৰ আশা উত্তৰ প্ৰদেশ। এইদৰে এতিয়া মমতা বেনাৰ্জীৰ ভৱিষ্যৎবাণীয়ে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে দেশৰ ৰাজনৈতিক মহলত।